লক্ষীমপুৰ ৰঙা নদীৰ অঘটন ৰঙা নদীৰ উটি গল ব'লব'মত অহা দুটিকৈ শিশু এজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ এতিয়া সন্ধানহীন আশিক কুমাৰ নামৰ আনটি শিশু ৰঙা নদীত সন্ধানহীন শিশুটিক বিচাৰি এছ ডি আৰ এফে অভিযান অব্যাহত ৰাখিছে পুনৰ জনাইছো লক্ষীমপুৰত ৰঙা নদীৰ অঘটন ৰঙা নদীৰ উটি গল ব'লব'মত অহা দুটিকৈ শিশু এজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ আৰু এতিয়াও সন্ধানহীন হৈ আছে আশিক কুমাৰ নামৰ আনটি শিশু ৰঙা নদীত সন্ধানহীন শিশুটিক বিচাৰি এছ ডি আৰ এফৰ অভিযান অব্যাহত কর্নওয়েল গেমসত ব্রোঞ্জ।